তেন্তে আহক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে মই আপোনালোকক পাঁচযোৰ ডিফাৰেণ্ট ডিফাৰেণ্ট পাটৰ কাপোৰৰ কালেকশ্যন দেখাইছোঁ। যিহেতু সকলোবোৰ এটা ভিডিঅ'তে দেখালে ভিডিঅ'টো বহুত দীঘল হৈ যায়, তো তাৰ কাৰণে মই বেলেগ বেলেগ পাৰ্ট ৱাইজ আপোনালোকক দেখাই যাম কাপোৰবোৰ। এইযোৰ প্ৰথম কাপোৰযোৰ দেখাইছোঁ মই কণ্ট্ৰাষ্টত, য'ত মোৰ ব্লাউজটো আৰু মেখেলাখন পিংক কালাৰৰ হয়, আৰু ব্লাউজটো যিহেতু চিম্পল হয় তো তাৰ কাৰণে মই যাতে অলপমান হেভি দেখে তাৰ কাৰণে ব্লাউজৰ ডিজাইনটো এনেকৈ দিছোঁ। ইয়াতে মই সৰু সৰু মণি লগাই দিছোঁ আৰু হাতৰ কাষতো মই সৰু সৰুকৈ মণি লগাই দিছোঁ। ইয়াতে যোনটো মই দহি বটিছোঁ সেইটো অলপ চিম্পল হয়, আজিকালি একচুৱেলি ষ্টাইলেবল বহুত দীঘল দীঘলকৈ দহি লগোৱা হয়, তো আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকৈ লগাব পাৰে। মই এনেকৈয়ে ভাল লাগে তো সেইকাৰণে মই এনেকৈয়ে লগালোঁ। মই ছেকেণ্ড কাপোৰযোৰ দেখুৱাইছোঁ পেৰট কালাৰত। এই কালাৰটো মোৰ খুবেই ফেভৰেট হয়, আপোনালোকৰ কাৰ কাৰ পেৰট কালাৰ ফেভৰেট হয় মোক জনাবচোন। এই কাপোৰযোৰত এনেকৈ দুটা ফ্লাৱাৰ দিয়া হৈ আছে, মাজত কলকি আছে আৰু ওপৰত এনেকৈ চাওক কিমান ধুনীয়াকৈ ৱৰ্ক কৰা হৈ আছে, এইটো আচলটো হয় তাৰ। এই ব্লাউজটো মই অকণমান হেভিকৈ চিলাইছোঁ, ইয়াতে য'ত মই হাতত এটা সৰু পটি লগাই দিছোঁ আৰু যোনটো মোৰ ডিঙি পৰ্চন সেইটো তেনেকৈ কলাৰ টাইপৰ এটা ডিজাইনেবল মানে ডিজাইন দিবলৈ মই ট্ৰাই কৰিছোঁ। আৰু পিঠিখন বা বেক চাইডে মই বেছি ডিজাইন দিয়া নাই, ইয়াত তেনেকৈ সৰুকৈ চিম্পলকৈ ৰাখিছোঁ। এই কাপোৰযোৰৰ ব্লাউজটোৰ ফ্ৰণ্ট চাইডটো একচুৱেলি খোলা ৰাখিছোঁ, য'ত ফ্ৰণ্ট চাইডে ব্লাউজৰ এনেকৈ সৰু সৰু বুটাম দিছোঁ। মোৰ থাৰ্ড কাপোৰযোৰ ছেকেণ্ড কাপোৰযোৰৰ সৈতে ডিজাইনটো একেই হয়, খালি কালাৰটো বেলেগ হয়। এই কালাৰটো মোৰ বহুত ভাল লাগে, কাৰ কাৰ এই কালাৰটো ভাল লাগে জনাবচোন, এইটো আচল হয় তাৰ। ইয়াতো ব্লাউজটো বেছি হেভি নহয়, য'ত ব্লাউজটো মই বেছি ডিজাইনো কৰা নাই, য'ত সৰু সৰু এনেকুৱা হাতত মণি লগাই দিছোঁ আৰু ফ্ৰণ্টতো লগাইছোঁ আৰু বেক চাইডটো এনেকুৱা চিম্পলকৈ ৰাখিছোঁ জাষ্ট। এই কাপোৰযোৰৰ কালাৰটো অলপমান আনকমন হয়, ইয়াতে সৰু সৰু ফুল আছে আৰু এইটো হ'ল তাৰ আচলটো। এই কাপোৰযোৰৰ ব্লাউজটো কণ্ট্ৰাষ্টত আহে, একচুৱেলি ইয়াৰ ব্লাউজটো পিংক কালাৰৰ হয়, সেইকাৰণে মই আকৌ চেঞ্জ নকৰিলোঁ বিকজ ইয়াৰ আগৰ কাপোৰযোৰো পিংক কালাৰেই আছিল। একচুৱেলি এইটো চাওক ইয়াৰ ব্লাউজটো, ইয়াৰ ব্লাউজটোত হেভি ৱৰ্ক কৰা হৈ আছে আৰু মই য'ত এনেকৈ মণি লগাই দিছোঁ আগৰটোতকৈ অকণমান বেলেগ ডিজাইন, কিন্তু বাকীখিনি চেমেই হয় আৰু ইয়াৰ ডিঙিটো মই ওপৰলৈকে দিছোঁ। এইযোৰ হ'ল আজিৰ দেখুৱাবলগীয়া লাষ্ট কাপোৰযোৰ, যোনযোৰ অলপমান আগৰ কেইযোৰতকৈ হেভি হয় আৰু ইয়াতে অলপ বেছিকৈ ফ্লাৱাৰ আছে আৰু কাপোৰযোৰ অলপ গধুৰো হয়, এইটো তাৰ আচলটো। বেছিকৈ কাম কৰা হৈ আছে ইয়াত আৰু ইয়াতে চাওক সৰুকৈ এটা পাৰি লগোৱা হৈ আছে, আৰু ব্লাউজটো মই সেইকাৰণে বেছি ডিজাইনেবল দিয়া নাই আগফালে, যিহেতু এইটো হেভি হয় কাপোৰযোৰেই, ব্লাউজটো যদি মই হেভি দি দিওঁ বেয়া লাগিব। ইয়াৰ বেক চাইডটোত মই এনেকৈ এটা ডিজাইন দিবলৈ ট্ৰাই কৰিছিলোঁ, তো চাওক ইয়াতে মই এনেকৈ অলপমান সৰুকৈ কাটি পেলাই ইয়াত এডাল ফিটা লগাই দিছোঁ আৰু ইয়াত সৰু সৰুকৈ মই মণি লগাই দিছোঁ। মোৰ ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।